নমস্কার এয়া লাইভ আৱাৰ মই কৃপাঞ্জল নমস্কাৰ ৱৰ্ল্ড কাপ ক্ৰিকেটৰ খবৰেৰে আৰম্ভ কৰিছো লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী 140 কোটি জনগণৰ স্বপ্ন ভংগ কৰি বিশ্বকাপ ক্ৰিকেটত ট্ৰফি জয় কৰিলে অষ্ট্ৰেলিয়াই আহমেদাবাদৰ বিশাল নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ঠন ঠনকৈ ভাগিল 140 কোটি জনতাৰ হৃদয় কেংগাৰু বাহিনীৰ হাতত পৰাজিত হৈ ভাৰতে হেৰুৱালে তৃতীয়টো বিশ্বকাপ জয়ৰ সুবৰ্ণ সুযোগ দেওবাৰে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হ'ল টীম ইণ্ডিয়া পেট কামিনছৰ নেতৃত্বত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাস্ত হ'ল ৰোহিত বাহিনী বেটিং বলিং আৰু ফিল্ডিং সকলোতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰি অষ্ট্ৰেলিয়াই ষষ্ঠবাৰৰ বাবে জয় কৰিলে বিশ্বকাপৰ খিতাপ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ অধিনায়ক পেট কামিনছৰ হাতত তুলি দিলে বিশ্বকাপৰ সুবৰ্ণ ট্ৰফি অষ্ট্ৰেলিয়াই পুনৰ প্ৰমাণ কৰিলে যে ক্ৰিকেট বিশ্বকাপত তেওঁলোকেই হৈছে অবিসম্বাদী তথা একচ্ছত্ৰী সম্ৰাট বিশ্বকাপৰ আৰম্ভণিতে দুখন খেলত পৰাজিত হোৱাৰ পিছত একেৰাহে 9খন খেলত জয়ী হৈ বিশ্বকাপ জয় কৰে অষ্ট্ৰেলিয়াই অষ্ট্ৰেলিয়াই টছত জিকি ফিল্ডিং কৰাৰ সিদ্ধান্ত লোৱাৰ পৰাই আৰম্ভ কৰি খেলৰ প্ৰতিটো মুহূৰ্ততে দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখে বিপৰীতে ৰোহিত শৰ্মাৰ বাহিৰে ভাৰতীয় দলৰ এজনো বেটাৰৰ পৰা দমনীয় প্ৰদৰ্শন দেখিবলৈ পোৱা নহ'ল বেটিং বলিং আৰু ফিল্ডিং সকলোতে টীম ইণ্ডিয়াৰ প্ৰদৰ্শন আছিল হতাশজনক শোচনীয় অতি মন্থৰ গতিৰে বেটিং কৰা ভাৰতে 50 অভাৰত মাত্ৰ 240 ৰানহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় বিশ্বকাপৰ ফাইনেলৰ দৰে খেলত 240 ৰান তেনেই নগণ্য তদুপৰি বলাৰৰ বাবেও অনুকূল নাছিল মোদী ষ্টেডিয়ামৰ পিটছ ৰান কম হোৱাৰ কাৰণে আৰম্ভণিতে 3টা উইকেট হেৰুৱাৰ পিছতো অষ্ট্ৰেলিয়াই ধৈৰ্যৰে খেলি অনায়াসে বিজয় লক্ষ্যত উপনীত হ'ল অষ্ট্ৰেলিয়াৰ এই বিজয় মূলতে আছিল অপেনাৰ বেটাৰ ট্ৰেভিছ হেডৰ দৰ্শনীয় আৰু দমনীয় 120 বলত 137 ৰানৰ ইনিংছ হিমালয় পৰ্বতৰ দৰে ভাৰতৰ জয়ৰ সন্মুখত দুৰ্লংঘ্য প্ৰাচীৰ হৈ থিয় হৈ থাকিল ট্ৰেভিছ হেড ট্ৰেভিছ হেডৰ লগতে ভাৰতৰ বিজয়ৰ সকলো আশা চূৰ্ণ কৰিলে আন এটা মূৰত থকা মাৰ্নাছ লাবুচেনে ট্ৰেভিছ হেডক যোগ্য সহযোগিতা আগবঢ়াই উইকেট পতন হ'বলৈ নিদিলে লাবুচেনেও লাবুচেনে অপৰাজিত 57 ৰান সংগ্ৰহ কৰে ট্ৰেভিছ হেডক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য মেটচৰ সন্মান আনহাতে বিশ্বকাপত মুঠ 765 ৰান কৰা ভাৰতৰ তাৰকা বেটাৰ বিৰাট কোহলীক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য টুৰ্ণামেণ্টৰ বঁটা আৰু বিশ্ব চেম্পিয়ন অষ্ট্ৰেলিয়াক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী মোদীয়ে অষ্ট্ৰেলিয়াৰ দুৰ্দান্ত প্ৰদৰ্শনক প্ৰশংসা কৰিলে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে আনফালে ফাইনেলত পৰাস্ত হোৱা টীম ইণ্ডিয়াক টুইটযোগে সাহস দিলে প্ৰধানমন্ত্ৰীয়ে ফাইনেলত পৰাস্ত হ'লেও চলিত বিশ্বকাপত টীম ইণ্ডিয়াৰ প্ৰদৰ্শনক প্ৰশংসা প্ৰধানমন্ত্ৰীৰ প্ৰবল আত্মবিশ্বাসেৰে বিশ্বকাপত দুৰ্দান্ত প্ৰদৰ্শন কৰি দেশবাসীক গৌৰৱান্বিত কৰা বুলি টুইটত উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কেৱল আজিয়ে নহয় সদায় টীম ইণ্ডিয়াৰ লগত আছো বুলি সাহস দিলে তেখেতে অষ্ট্ৰেলিয়া আচ্ছা খেলি মগৰ হাৰ্ড লাক ৰোহিত শৰ্মা কে লিয়ে জ্যাদা বুৰা লগা আৰু পুৰী আপুনি টীম কে লিয়ে বুৰা লগা কি ইতনি মেহনত কৰাৰ বাদ মগৰ আফটাৰ গেম গেম হোতা হে তো নো প্ৰব্লেম ইণ্ডিয়ান টীম কা পাৰফৰ্মেন্স একদম এ গ্ৰেড থা বহুত আচ্ছা থা বট অষ্ট্ৰেলিয়ান টীম প্লেড ৱেল দেট ইজ ৱাই দে আৰ উইনাৰ বট আই এম জাষ্ট থিংকিং অবাউট দ লাষ্ট 10 মেচেছ উইচ ইণ্ডিয়া হেজ ৱোন वो 10 मैचेस जो थे वो मुझे सबसे ज्यादा अच्छे लगे और रोहित की अभी जस्ट देखा मैंने आंखें नम थी तो हमारे भी सबकी आंखें नम हो गई बस यही बोलना चाहता हूँ थोड़े रन कम रह गए बैट्समैनों ने आज थोड़ा अच्छा प्रदर्शन नहीं किया और विराट कोहली के अलावा कोई बैट्समैन चल नहीं पाया केएल राहुल ने थोड़ा साथ दिया और बाकी कोई बैट्समैन नहीं चल पाया कम से कम 300 का स्कोर होना चाहिए था लेकिन पूरी टूर्नामेंट के अंदर हमारे बैट्समैनों ने बॉलरों ने बहुत अच्छा प्रदर्शन किया आज उनका दिन नहीं था कोई बात नहीं क्रिकेट में ऐसा चलता रहता है किसी दिन है किसी का थोड़ा रनों की कमी रह गई बाकी टीम ने अपना अच्छा प्रदर्शन किया और जितने कोशिश कर सकते थे उन लोगों ने की बाकी किस्मत थी आज दिन इंडिया का नहीं था आज ऑस्ट्रेलिया का दिन था 10 मैच जीतना बहुत बड़ी बात होती है अपने आप में ऑस्ट्रेलिया कहां 5 मैच जीतने के बाद पहुंचा फाइनल तक जीत के ले गया ना मतलब वो खेला बढ़िया खेला आज के दिन इंडिया खेलती इंडिया भी जीतती नहीं ऐसा नहीं बोल रहे हैं कि अच्छी नहीं थी टीम तो बहुत बहुत बार आपको मतलब बहुत बार आपको खुशी की मौका दी है ये बोल सकते हैं हाँ लक अच्छा नहीं था आज बस आज भी हमें उम्मीद थी कहीं ना कहीं हमारे बुमराह हमारे समी भाई हमारे मियां चमत्कार कुछ करेंगे कुछ अच्छा करेंगे लेकिन जिस पिच पर ऑस्ट्रेलिया के स्पिनर ने अच्छी बॉलिंग की वहां आज हमारे स्पिनर नहीं चल पाए आज हमारे जडेजा आज हमारे कुलदीप नहीं चल पाए कहीं ना कहीं ड्यू फैक्टर भी था
ऑस्ट्रेलिया ने टॉस जीत करके लिया, हाँ जो थी वो एडवांटेज हो गई, एडवांटेज ड्यू फैक्टर, क्योंकि ऑस्ट्रेलिया ने टॉस जीत करके पहले फील्डिंग चुना, कहने के ड्यू फैक्टर थी, लेकिन निराश नहीं होना है, हम फिर वापस करेंगे, फिर कम बैक करेंगे और एक दिन फिर वर्ल्ड कप हम श्योर जीतेंगे। ব্রেকিং নিউজ, অঞ্জু দর্জির হত্যাকাণ্ডত অভিযুক্ত মনির খানক করা হয়েছে আটক। গুয়াহাটির পৰা মনির খানক আটক করেছে দিসপুর আরক্ষী। সিসিটিভি ফুটেজর ভিত্তিত তন্ন তন্নক আরক্ষী আরম্ভ করেছিল তদন্ত। ছয় মাইলর পূর্বাসা এপার্টমেন্টত উবলি যাওয়া অবস্থাত উদ্ধার হয়েছিল অঞ্জু দর্জির মৃতদেহ। এপার্টমেন্টত অঞ্জু দর্জির সঙ্গে একেলগে আছিল মনির খান, নিজের পত্নী, সন্তান থাকার পিছতো অঞ্জু দর্জির সঙ্গে আছিল মনির। অঞ্জুর মৃতদেহ উদ্ধার হওয়ার সময়ত পলাতক অবস্থাত আছিল মনির। উল্লেখ করিম, 12 নভেম্বরত ছয় মাইলর পূর্বাসা এপার্টমেন্টর ফ্লেটত উদ্ধার হয়েছিল ধনশিরি মহকুমার সুঙাজানের 5 নং দ গাঁওর অঞ্জুর দর্জির মৃতদেহ। বরপেটার হাউলের বাসিন্দা মনির খানের আছে পত্নী আর দুটা সন্তান। পত্নী থকার পিছতো অঞ্জু দর্জির সঙ্গে অবৈধভাবে সম্পর্ক গড়িছিল মনিরে। অঞ্জু দর্জির সঙ্গে থাকা সম্পর্কর কথা মনিরর পত্নীয়েও জানিছিল আর তার পাছত বহু রাজনৈতিক পৃষ্ঠপোষকতার কথা পোহরলে আহিছিল। বহুতে মনির খানক বচাবর চেষ্টা অব্যাহত রখা বলে খবর আহিছিল আর তার পাছত মনির খানক আটক করা হয়েছে শেহতীয়াক দিসপুরের আর দিসপুরের আটক করে উড়েতো নিশা সোধা পোছা অব্যাহত রাখিছে মনির খানক। আর এই মুহূর্তে আমি পুনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো জ্যেষ্ঠ সাংবাদিক হীরকজ্যোতি মালাকরের সঙ্গে। হীরক, আপনার ওসরলে আহিছো বিষয়টি সংক্রান্ত আমি কথা পাতবল, ইতিমধ্যে আপনি জানাইছে যে উড়েতো নিশা সোধা পোছা করা হয়েছে, আর তথ্য পূর্বে যেহেতু যি ছয় মাইল পূর্বাসা এপার্টমেন্ট আসলে পূর্বাসা এপার্টমেন্টের একটা মৃতদেহ উদ্ধার হয়েছিল, কিন্তু মোটাদেহটো যে সময় উদ্ধার করা হয়েছিল সেই সময় মৃতদেহটো উয়লি যাওয়া অবস্থাত এই মৃতদেহটো উদ্ধার করা হয়েছিল। আর উদ্ধার করার পিছতে যেহেতু তাত জিলা দণ্ডাধীশ লগতে ফরেন্সিকর দল আর দিসপুর আরক্ষী তাত উপস্থিত হয়ে মৃতদেহটো উদ্ধার করেছিল। আর পিছলে এই গম পাইছিল যে এই মৃতদেহটো প্রথমতে সন্দেহ করা হয়েছিল যে আত্মহত্যা ঘটনা, কিন্তু তারপর সন্দেহ তারপর যেহেতু মৌনত্ব পরীক্ষা লৈ যাওয়া হয় আর মৌনত্ব পরীক্ষা দেখা গেল যে ডিঙির পিছফালে দুটাক আঘাতের চিহ্ন আছে, আর আঘাতের চিহ্নের পর একটা কথা স্পষ্ট হয় যে এয়া হত্যাকাণ্ড বলে সকলে অভিযোগ উত্থাপন করে বা সকলে যেহেতু প্রকাশ করে, কিন্তু যিজন আসলে এই হত্যাকাণ্ডর যেহেতু মূল নায়ক বা এই হত্যাকাণ্ডের লগত জড়িত ইতিমধ্যে সন্দেহ প্রকাশ করা হয়েছে মনির খানক সন্দেহ প্রকাশ হয়েছে। তখন যেহেতু 3 মাহৰ পৰা একেলগে লিভিং টুগেদার করে আসে তার ঘটনাটা সংঘটিত হওয়ার পিছতেই পলাতক অবস্থাত আসিল। আর কালি যেহেতু নিশা দিসপুর আরক্ষীয়ে এই যে মনির খান বরপেটার মনির খানক ইতিমধ্যে আটক করেছে, আর ইতিমধ্যে যেহেতু নিশা যে আরক্ষী শীর্ষ বাহিনীর শীর্ষ বিষয়াসকল আছে সেই বিষয়াসকল আহি উপস্থিত হয়েছিল, লগতে মহানগর আরক্ষী আয়ুক্ত ইয়াত 12 বজালেকে যেহেতু শীর্ষ আরক্ষী যখন বিষয়া আসে বিষয়াসল বৈঠক মিলিত হয়েছিল। আসলে এই ঘটনা কেনেদরে সংঘটিত হল বা কি কি ইয়ার মোটিভ কি আসে সকলবোর জানিবলে চেষ্টা করেছিল। মনির খান এই সন্দর্ভত কিবা তথ্য প্রকাশ করা হয়েছে বা জেরাত মনির খানে প্রকাশ করেছে কিহর কারণে পলাই আসিল ইমান দিনে? চক যেহেতু নিশা যেহেতু 10 বজাত ইয়ালে অনা হয়েছিল, যেহেতু আজি পুনের জেরা অব্যাহত রাখব, জেরাত মূল উদ্ঘাটন হব যে আসলে কিয় পলাতক অবস্থা আসিল। আর এইখিনিতে কব বিচারি যে যেহেতু আরক্ষী এটা পূর্বাসা এপার্টমেন্টত গিয়ে সিসিটিভি ক্যামেরার ভিজুয়াল সংগ্রহ করেছিল, আর ভিজুয়ালের ভিত্তিত কালি যেহেতু বিভিন্ন স্থানত অভিযান চলাইছিল, গুয়াহাটির কোনো একটা স্থানেরপরা আটক করা হয়েছে। আটক করার পিছতে নিশা ইয়া দিসপুর থানালে অনা হয়, নিশাতে সোধপোছ করা হয়েছিল যেহেতু যিজন আয়ো আসলে সেই আয়োজনে সোধপোছ অব্যাহত রাখিছিল। প্রথম অবস্থাত হীরক মনির খানে জানিবলে দিছিল যে ব্যবসায়িক কামত বাহিরলৈ গৈছে, অর্থাৎ সম্পূর্ণ মিথ্যাচারের আশ্রয় গ্রহণ করেছে, অর্থাৎ গুয়াহাটিতে কৰবাত আত্মগোপন করে আছিল, আনকি আত্মগোপনত কোনো শীর্ষ বিজেপি নেতায় সহায় সহযোগ করারও অভিযোগ উত্থাপন হয়েছে। চক যেহেতু দীর্ঘদিন ধরে পলাতক অবস্থা আছিল, 8-15 দিন ধরে পলাতক অবস্থা আছিল, আর যময় কল করেছিল যদি অনার আসে বা যদি সত্রাধিকারী আসে ফ্লেটর সত্রাধিকারী কল করেছিল যে অঞ্জু দর্জির দীর্ঘদিন ধরে খবর খা খবর নাই বা এনে ধরনের ফোন করেছিল, হোয়াটসঅ্যাপ কল এটা করেছিল, আর হোয়াটসঅ্যাপ কল পিছরপা মোবাইল সুইচ অফ হয়ে আসিল, আর আরক্ষী বিভাগ তার যার বাবে ক্লু বিচারি পড়া যথেষ্ট অসুবিধা হয়েছিল, কিন্তু তার পিছতে বিভিন্ন স্থানত সেই সময় চারিগী বন্ধুর সঙ্গে পার্টি করা বলেও একটা কথা ওলাইছিল, পার্টি করেছিল সেই কিন্তু উপস্থিত নাছিল মনির খান, তেনে ধরনের অভিযোগ আছে, গতি এই চারিগী পাঁচগী কোনোবা হয়তো আটক হওয়ার সম্ভাবনা নিশ্চয় থাকিব।
চক এই ঘটনার লগত আরক্ষী হুটপোস্ট অব্যাহত রাখব যেহেতু পার্টি করেছিল না অন্য কিনা আসে এয়া আসলে আরক্ষী যে হুটপোস্ট অব্যাহত রাখব কালি নিশা ইয়ালে যেহেতু অনা হয়েছে অনার পিছতে আরক্ষী যে শিক্ষয়ী বিষয়াসকলে ইতিমধ্যে যিজন আয়োগ পা সকল হুটপোস্ট সকল ধরনের যে যি যি আসলে কেলে কিয় হত্যা করেছিল মোটিভ কি আসলে সকলবর হুটপোস্ট অব্যাহত রাখতে সকলবর সুদিছে আর যেহেতু কব বিচার যে এই আসলে প্রেমের বাবে হত্যাকাণ্ড না অন্য কিনা আসলে আরক্ষী যে মরণোত্তর পরীক্ষার প্রতিবেদন পোহরলে আহিছে আরক্ষী ইতিমধ্যে প্রতিবেদনের কথা কিবা জানাইছে মরণোত্তর পরীক্ষার প্রতিবেদনে আসলতে কি কয় যি ধরনের সন্দেহ করা হয়েছে এই হত্যাকাণ্ড কারণ মৃতদেহত আঘাতর চিহ্ন স্পষ্ট হয়ে আছে আর রহস্যজনকভাবে অন্তর্ধান হয়ে আছিল অঞ্জুর মৃত্যুর পাছতে মনির খান গতি বহুখিনি রহস্যর গুণ পয়া গেছিল এই সমগ্র ঘটনার গতি মরণোত্তর পরীক্ষার প্রতিবেদনে কি কয় আর তিনদিন পিছতে অহার কথা জানাইছিল সো মরণোত্তর পরীক্ষার প্রতিবেদন এই মুহূর্তলকে আরক্ষীয়ে কোনো ধরনের প্রকাশ করা নাই আসলে প্রতিবেদন কি আসলে হত্যাকাণ্ড নে অন্য কিনা এই বিষয়ে কোনো ধরনের প্রকাশ করা নাই হয়তো আরক্ষী আয়ুক্ত যে সংবাদমেল সম্বোধন করব সেই সংবাদমেলের পিছতে জানিপরা যাব যে আসলে ইয়া কি এই মুহূর্তলকে কিন্তু আরক্ষী বিষয়াসকল ফল পায় এই মুহূর্তলে কোনো ধরনের সেই প্রতিবেদন দাখিল করা প্রতিবেদনের কি কি আছে আসলে এই কথা এই তদন্তর ক্ষেত্রে এটা একটা বৃহৎ অগ্রগতি লাভ করব কারণ মনির খান এই সমগ্র ঘটনার মূল অভিযুক্ত মনির খানক যেহেতু আরক্ষীয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে এই সমগ্র ঘটনার কি কারণ হবলে পালে বা যদি হত্যাকাণ্ড আছিল হত্যাকাণ্ডের মোটিভ কি আছিল কি কারণত অঞ্জু দর্জীক হত্যা করা হল সকলখিনি তথ্য আরক্ষী লাভ করবলে সক্ষম হব হীরক এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো আপনার আরক্ষী আয়ুক্তগুলি সকলখিনি কথা সংবাদ মাধ্যমের সম্মুখত বিবরী কোয়ার সম্ভাবনা আছে আর যেহেতু মনির খানক নিশা বারো বজা পর্যন্ত জেরা চলাই থাকা হয়েছে কি কি তথ্য লাভ করেছে সেয়া হয়তো পরবর্তী সময় সংবাদ মাধ্যমক অবগত করব আরক্ষী আর বায়েকে সেই বিষয়টুক কৈছিল যেটা সরুপথারের সাংবাদিকগুলি আমার গৈছিল তেখেতক আটাইখিনি কথা কৈছিল যে কেনেকৈ যাবলৈ দিয়া হোৱা নাছিল কাম কৰিবলৈ দিয়া হোৱা নাছিল মনির খানৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে সেইসমূহ দিশ নিশ্চয় পৰৱৰ্তী সময়ত পোহৰলৈ আহিব চাহ বাগিচাত মেচিনে পুনৰ প্ৰাণ ললে এজন শ্ৰমিকৰ পেঙেৰীৰ এক নম্বৰ অম্বিকাপুৰত দেওবাৰে সংঘটিত হল এই শোকাবহ ঘটনা চাহ গছৰ কলম একতা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ ললে অমিত গোৱালা নামৰ এজন শ্ৰমিকৰ নাৰায়ণ শৰ্মা চাহ বাগিচাত চাহ গছৰ কলম কাটি থাকোঁতে তীক্ষ্ণ ব্লেডত লাগি মৃত্যু হল শ্ৰমিকজনৰ শ্ৰমিকজনৰ মৃত্যুৰ পিছতে পলায়ন কৰে বাগিচাৰ মালিকে শ্ৰমিকজনৰ মৃত্যুৰ পিছতে উত্তেজিত শ্ৰমিকে চাহ বাগিচা আৰু মালিকৰ ঘৰ ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পিছত ঘটনাস্থলীত পেঙেৰী আৰক্ষী উপস্থিত হয় পরিস্থিতি নিয়ন্ত্রণ করে যদিও এতিয়াও চেপা উত্তেজনা অব্যাহত আছে পুনৰ শ্রমিকৰ অকাল মৃত্যু চাহ বাগিচাত এনেকুৱা ধৰণৰ অসাবধানবশত কাম কৰাৰ বাবে বহু শ্রমিক ঘূনিয়া হবলগীয়া হৈছে চিৰদিনৰ বাবে বহুজনে প্ৰাণ হেৰুৱাবলগীয়া হৈছে মইনা নায়ক কাণ্ডই সমগ্র রাজ্য তোলপাৰ লগাইছে চাহ বাগিচাত মেচিনে পুনৰ প্ৰাণ কাঢ়িলে এজন শ্ৰমিকৰ পেঙেৰীৰ এক নম্বৰ অম্বিকাপুৰত দেওবাৰে সংঘটিত হল এই শোকাবহ ঘটনা চাহ গছৰ কলম কটা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ ললে অমিত গোৱালা নামৰ শ্ৰমিকজনৰ আৰু তাৰ পিছতে এয়া চাহ বাগিচাৰ মেনেজাৰৰ ঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে চাহ বাগিচাৰ মালিকৰ ঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি অতি শীঘ্ৰে ইয়াৰ ন্যায়ৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদী শ্ৰমিকসকলে নিশা হাইলাকান্দির চিপর সাঙ্গন গাঁত অগ্নিকান্ত জুইত ভস্মীভূত হয়েছে কেইবাটাও ঘর নাজির হুসেন মজুমদারৰ ঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্রপাত ঘটিছে শর্ট সার্কিটৰ ফলত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱা বুলি সন্দেহ প্রকাশ কৰা হৈছে ঘটনাস্থলীত ততাতৈয়াকৈ অগ্নিনির্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈছে আৰু জুই নিৰ্বাপন কৰিছে ভয়াবহ অগ্নিকাণ্ডটোত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিসাধন হৈছে দেখুৱাইছো আপোনাক শর্ট সার্কিটৰ ফলত অগ্নিকাণ্ডৰ ঘটনা সূত্রপাত ঘটিছে বিশ্বকাপৰ মহাৰণৰ এই সময়ছোৱাত এনে এক ঘটনা সংঘটিত হল শর্ট সার্কিটর ঘটনা সংঘটিত হল লগে হওয়া ধোয়া লাগিল হাইলাকান্দির চিপর সাঙ্গন গাঁওখনত এই জুইত কেইবাটাও ঘর ভস্মীভূত হয়েছে নাজির হুসেন যেগুলির ঘরের পর অগ্নিকাণ্ডর সূত্রপাত ঘটিছিল তেওঁলোকৰ ঘরতে শর্ট সার্কিট হয়েছিল আর দপদপকৈ জ্বলি উঠিছিল ঘর সমীপবর্তী কেইবাটাও ঘরলৈ বিয়পি পড়েছিল জুই বাল্টিরে পানি নুমাবলৈ যত্নপর হল বহু সময় ধরে স্থানীয় রাইজ পরবর্তী সময়ত অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে জুই নির্বাপিত করে
লাইভ আৱৰত খবৰ আৰু আছে এটা বিৰতি লৈছো ভাৰতৰ গৌৰৱ মৰিয়নি ধুদৰালি দপ দপকৈ জ্বলিল এখন বাহন হঠাৎ জ্বলি উঠিল এখন মহিন্দ্ৰা এক্স ইউ ভি 700 বাহন নকছাৰিৰ পৰা আমগুৰিলৈ গৈ আছিল বাহনখন গথম্পি ৰক্ষা পৰে বাহনখনৰ গৰাকী সামান্য পৰিমাণে অগ্নিদগ্ধ হয় বাহনখনৰ গৰাকী দাদুল মেচ যান্ত্ৰিক বিজুতিৰ ফলত ইঞ্জিনত জুইৰ সূত্ৰপাত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই মহিন্দ্ৰা এক্স ইউ ভি 500 মহিন্দ্ৰা এক্স ইউ ভি 500 এই বাহনখন দপ দপাই জ্বলি উঠিল হঠাৎ জ্বলি উঠিল এই বাহনখন নকছাৰিৰ পৰা আমগুৰিলৈ গৈ থকা অৱস্থাত ইঞ্জিনৰ বিসংগতি হয় যান্ত্ৰিক বিসংগতিৰ বাবে যান্ত্ৰিক বিজুতিৰ ফলত জুইত সূত্ৰপাত ঘটে ইঞ্জিনত আৰু অগ্নিদীপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয় সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাহনখনত থকা আৰোহীসকল অৱশ্যে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় বাহনখনৰ চালক দাদুল মেচ ধোঁৱা ওলাল মানে গাড়ীখন চাইড কৰি পেলাই মই দৰ্জা খুলি নামি দিলোঁ গাড়ীখনৰ পৰা আপুনি নাই নাই গাড়ীখন ৰখাতে হেণ্ডবেগ লগাইছে মই তাৰপিছত ৰখাই এটা তললে জুমি জ্বলি আছে মানে কি ক'ৰবাত ধোঁৱা ইঞ্জিনৰ পৰা ধোঁৱা আহিছে নাই নাই ইঞ্জিনৰ পৰা আপোনাৰ এই চকা চাইডৰ পৰা ধোঁৱা ওলাইছিল তাৰপিছত দেখি তলত জ্বলি আছে হাতখন সোমাই পেলাই মানে উলিয়াইছিলোঁ মই মানে জ্বলাডোখৰতে মই টানি এৰাব বিচাৰিছোঁ নোৱাৰিলোঁ আপোনাৰ নামটো দিদুল মেচ গাড়ীখন আপোনাৰ সদস্য নহয় এতিয়া সন্দেহ কৰিবলৈ কি মই নিজে ক'ব পৰা নাই চৰ ক'ব মানে কি হ'ল কিবা কি হ'ল তেনেকে সেইখন পৰা আহি আছে ধোঁৱা লাগে এইখন ঠাইটোকে মানুহজনে যেনে নামিলে তাৰপৰা আজি ছট পূজা দেশজুৰি আনন্দ উল্লাহেৰে ছট পূজা পালন কৰা হৈছে কাহিলি পুৱাতে পূজাঘাটসমূহত অগণন ভক্তই ভিৰ কৰিছে সূৰ্যাস্ত আৰু সূৰ্যোদয়ত নদীৰ পাৰত সূৰ্য দেৱতাক আৰাধনা কৰিছে ভক্ত খৰণা অৰ্ঘ আৰু পৰম পৰ্বৰে সম্পন্ন হৈছে ছট পূজা কাতি মাহৰ শুক্লা তিথিত আয়োজন কৰা হয় ছট পূজাৰ সূৰ্য দেৱতা আৰু ছট মাতাক পূজা কৰিলে সন্তান জন্ম সন্তানৰ সুৰক্ষা আৰু সুখ সমৃদ্ধিৰ বৰ লাভ কৰে চাৰিদিনীয়া এই উৎসৱটো মূলতঃ বিহাৰ ঝাৰখণ্ড আৰু উত্তৰ প্ৰদেশত অতি আড়ম্বৰপূৰ্ণভাৱে পালন কৰা হয় অসমতো পালিত হৈছে ছট পূজা কাহিনী পুৱাতে নৈৰ পাৰত পূজা অৰ্চনা কৰা হৈছে ধূপ দীপ নৈবদ্য দৰে পূজা অৰ্চনা কৰে মূলতঃ বিহাৰী সম্প্ৰদায়ৰ লোকসকল আৰু আমাক সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰে দেখুৱাব শেহতীয়া পৰিৱেশ গুৱাহাটীৰ পৰা দেশৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীত যিহেতু উলহমালেৰে ছট পূজা আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই ব্ৰহ্মপুত্ৰ ঘাটত উপস্থিত আছোঁ ব্ৰহ্মপুত্ৰ ঘাটত যিহেতু এই মুহূৰ্তত ছট পূজাৰ বাবে সূৰ্যাস্তৰ আৰম্ভণিৰ লগে লগে ছট পূজা সমাপ্ত হয় সূৰ্য যেতিয়া অস্ত যায় ছট পূজা যিহেতু সমাপ্ত হয় ইতিমধ্যে দেখিছে সূৰ্য ওলাবলৈ লৈছে আৰু তাৰ বাবে সকলো সাজু হৈছে এই মুহূৰ্তত গুৱাহাটীৰ যি লাচিত ঘাটৰ সেই লাচিত ঘাটৰ পৰিৱেশ দেখাই আছোঁ আৰু কোৱা হয় যে এই ছট পূজা যিহেতু সতী মাইয়াক স্মৰণ কৰাৰ উদ্দেশ্যে বা সতী মজিয়া পূজা কৰাৰ উদ্দেশ্যে এই বিহাৰী সম্প্ৰদায়ৰ লোকসকলে এই ছট পূজা আয়োজন কৰে আৰু ছট পূজা উলহ মালহেৰে আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যত যিসমূহ ঘাট আছে এই ঘাটসমূহত এই ছট পূজা আয়োজন কৰা দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্তত দেখিছে আপুনি সকলোৱে সূৰ্য দেৱতাক স্মৰণ কৰাৰ উদ্দেশ্যেৰে এই মুহূৰ্তত যিহেতু সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে গুৱাহাটী মহানগৰীত দেখিব পোৱা গৈছে যথেষ্ট লোকৰ ইয়াত ভিৰ দেখিবলৈ পোৱা গৈছে আৰু স্থানীয় আৰু যিসকল NDRF আৰু SDRF বাহিনীৰ লোক আছে সেই লোকসকলেও যথেষ্ট হস্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ব্ৰহ্মপুত্ৰ ঘাটত উপস্থিত আছোঁ মহাবাহ ব্ৰহ্মপুত্ৰত এয়া দেখিছে আপুনি কেনেদৰে সূৰ্য যিহেতু এতিয়া উদয় হ'ব আৰু সূৰ্য উদয় হোৱাৰ বাবে ইতিমধ্যে সকলোৱে সাজু হৈছে সূৰ্য দেৱতাক স্মৰণ কৰিব বা সতী মাইয়াক যিহেতু পূজা কৰা হয় আৰু সূৰ্যাস্ত যেতিয়া হয় অস্ত যেতিয়া যায় সূৰ্য অৰ্থাৎ কালি দিনটো যেতিয়া সূৰ্য অস্ত গৈছিলে সেই অস্ত যোৱা সময়ত তেওঁলোকে নৈপাৰত আহি তেওঁলোকে পূজা কৰে গোটেই নিশা পূজা কৰে তেওঁলোকে নিশা পূজা কৰাৰ পিছত যেতিয়া সূৰ্য উদয় হয় সেই সময়ত পূজা সমাপ্ত হয় আৰু এই মুহূৰ্তত দেখিছে সূৰ্য উদয় হ'বলৈ লৈছে আৰু সেই ৰাতিপুৱা ভাগত আৰু এই উদয় হোৱাৰ সময়ত ইতিমধ্যে ছট পূজাৰ বাবে বা সূৰ্য দেৱতাক স্মৰণ কৰাৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু কিছু সংখ্যক লোকে এনে লোক আহে ইয়ালৈ যি মৃতকৰ আত্মাৰ সদগতি কামনা কৰি বা যিসকল তেওঁলোকৰ পূৰ্বপুৰুষ আছে পূৰ্বপুৰুষৰ আত্মাৰ সদগতি কামনা কৰি তাৰে উদ্দেশ্যে তেওঁলোকে পূজা কৰিবলৈ আহে ইয়াৰ দেখিছে আমি ব্ৰহ্মপুত্ৰ ঘাটৰ পৰিৱেশ দেখাই আছোঁ আৰু ইয়াৰ পৰা তেওঁলোকে যিহেতু যি আচলতে পূজাৰ যিবোৰ সামগ্ৰী সেই সামগ্ৰী লৈ
যায় ঘরলে আর ঘর গিয়ে তাদেরকে বিভিন্ন লোক লোক যেহেতু ভাগ বতরা করে বা বিতরণ করা দেখ যায় আর এই মুহূর্তে দেখিছে সকলো সাজু হয়ে আছে যেহেতু এই মুহূর্তে সূর্য উদয় হব আর সূর্য উদয় হওয়ার লগে এই ছট পূজা যে ছট পূজা সেই ছট পূজা সমাপ্ত হব আর গোটেই নিশা উড়ে নিশায় চাব যায় ব্রহ্মপুত্র যে পার আছে ব্রহ্মপুত্র পারত সূর্যদেব সেই সতী মাইয়াক স্মরণ করে বা সতী মাইয়ার মাইয়াক আরাধনা করা দেখ পাওয়া গেছে এয়া দেখিছে আমি যেহেতু যে ব্রহ্মপুত্র ব্রহ্মপুত্র লাচিত আছে লাচিত গাঁটের পরিবেশ দেখা আছো বিভিন্নজন লোক আছে আমি কথা পাতিম কাছে আছে ছট পূজার উদ্দেশ্য কি আর কি কব বিচার ভাই ছট পূজা যেহেতু ছট পূজা ইয়াত গোটেই গোটেই নিশাটো পূজা করা হয় কেনেকুয়া লাগছে ইয়াত পরিবেশটো ধন্যবাদ জ্ঞাপন করছো আর বিভিন্নজন লোক আছে কথা পাতিম কোর আছে আপনি ছট পূজার ছট পূজা ইয়াত আয়োজন করা দেখ যায় এইবারও করা দেখ যায় কেনেকুয়া কি কব বিচার কি কম মানে এনে ছট পূজাটো ভালেই লাগে দেখি গলে চাবলৈ তো ভালো হয় বাট রিচুয়াল যেগুলো আছে সেগুলো ফলো করলে আরো বেশি ভাল লাগে ধন্যবাদ জ্ঞাপন করছো আর এইবার যেহেতু প্রশাসনে বহুত নীতি নির্দেশনা জারি করেছে আর নীতি নির্দেশনা জারি করার ভিত্তিত এই ছট পূজা আয়োজন করা দেখ গেছে আর এই আমি দেখা আছো গুহী মহানগরীর যে লাচিত ঘাট সেই লাচিত ঘাটের পরিবেশ দেখা আছো এই লাচিত ঘাটের উপরও মহানগরীর কেবাটাও ঘাট আছে সেই ঘাটসমূহতে যে বাহিনী নদী আছে বাহিনী নদীতেও ছট পূজা আয়োজন করা দেখ যায় কিন্তু মূলত যদি চাব যায় গুহী যে লাচিত ঘাট আছে সেই লাচিত ঘাটত এই ছট পূজার আয়োজন করা দেখ যায় আর উলমলে আয়োজন করা বিভিন্ন বিভিন্ন প্রান্তর লোকসক ইয়াত একত্রিত হয় আর একত্রিত হয়ে যদি ছট পূজা আয়োজন করে আয়োজন করা দেখ যায় বিভিন্ন লোকস আছে কথা পাতি আজি ছট পূজা বলে কি কব বিচার আর ছট পূজার উদ্দেশ্য কি বা কি আজি ভাল লাগিছে আপনার ঘাটত আহি একদম ভাল লাগিছে এনেক সবার হলে ভাল হব এবার বিরাট ভাল লাগিছে কিহর ভাবে এই ছট পূজা আয়োজন ছট পূজা কিহর ভাবে আয়োজন করা হয় ছট পূজা এইখান মানে ভাল কারণে করো আমিবিলা সুখি সম্পদ কারণে বিরাট ভাল লাগে ধন্যবাদ জ্ঞাপন করেছো কাছে কোরপাইছে কোরপাইছে মই বিহারত পৰা আহিছো বিহারৰ পৰা কেনেকুৱা লাগিছে একদম ভাল লাগিছে মোৰতো ছট পূজা মহান পৰ্ব পূজা আছে একদম ডাঙৰ পূজা বিহারী পূজাটো ডাঙৰ ছট পূজা বিহারৰ নিচিনা একে পৰিৱেশ বিহারৰ নিচিনা একে পৰিৱেশ একে না এসে নাই একে ধন্যবাদ জ্ঞাপন করছো আর ইয়া দেখিছে আমি গুহী মহানগরীর যেহেতু ব্রহ্মপুত্র ঘাটের পরিবেশ ইয়ার ঘাট সমূহত ছট পূজার আনন্দ উৎসাহ এনেদরে দেখিবলৈ পোৱা হৈছে বিৰ্দি বাট নোপোৱা অৱস্থা বিৰ্দি বাট নোপোৱা পরিবেশ ছট পূজা উপলক্ষে কাহিলি পুয়াতে মহানগরীর সুনচালি ছট পূজা ঘাটত অগণন ভক্ত ভিড় করে বিগত বছর দরে এইবেলেও পূব সুনচালি ছট পূজা ঘাট সেবা সমিতির উদ্যোগত অনুষ্ঠিত করা হয়েছে ছট পূজা পুয়া ঘাটত প্রায় 10,000 অধিক ভক্ত প্রাণ রাইজর সমাগম হয় কালি আমার প্রায় 2,000 ভক্ত প্রাণ আহার মানে সমাগম হয়েছে প্রায় আমার যাওয়া বছরতে এবার বেশি হয়েছে আমার সাতটা প্রায় 10,000 মানুষ মানে ভক্তমান রাইজে ইয়াতে অংশগ্রহণ হয়েছে আর যাকালি সূর্য অস্ত যাওয়ার পিছত পূজা শেষ হয় আর আজি রাতেপুয়া ঠিক 3 বজাৰপৰা মানে আহা মানে আরম্ভ করেছে আর এটিালেকে আমার সূর্যোদয় হওয়া 5:42 আসলে কিন্তু এটিালেকে আমার পূজা চলিয়ে আছে ভগবান রাইজে এটা পূজা চলিয়ে আছে যদিও সূর্য এটিালেকে আমার দেখা হওয়া নাই আর প্রায় আমার ইয়াতে 8-10 মানে আপনার ভক্তরা ইয়াতে পূজা সম্মত করেছে আর ইয়াত সুন্দরভাবে আমার FDR আপনার মাটি থানার প্রশাসন নাগরিক সমিতি মানে রাইজ সকলে মানে ইয়াতে মানে সজাগ হয়ে আপনার সচেতন করেছে ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পাৰতো আধ্যাত্মিক পৰিৱেশত ছট পূজা পালন কৰা হৈছে কাহিলি পুৱাই ব্ৰহ্মপুত্ৰৰ 5টাকৈ ঘাটৰ উপৰিও বিশেষকৈ ভোজপুৰী লোকসকলৰ নিজ নিজ এলেকাত সূৰ্য দেৱতাক আৰাধনা কৰা হৈছে ডিব্ৰুগড় চহৰৰ 5 আলি ছট পূজা সমিতিৰ উদ্যোগতো 5 আলি পূজা ঘাটত সূৰ্য উদয় হোৱাৰ লগে লগে আৰাধনা পৰ্বৰে সম্পন্ন হ'ল ছট পূজা দিছে পারমিশন নিদিয়াকে কারণে আমি নিজের এরিয়াতে করে আছো বাকি যত যত মানে পানি ভাল আছে পানি যত পানির সুবিধা আছে ব্রহ্মপুত্র তখন তাতে পারমিশন দিছে যে চানমারি ঘাট হল পল্টন বাজার ডিব্রুজান তারপর মাইজানত তখন মানে দিছে আর বাকি এই আমার ছট পূজা যে আছে বহুত মানে পবিত্র হেৰি হয় ধার্মিক আর আমার বহুত মানে ধার্মিক হেৰি হয় আর এই ছট পূজাটা আমি
নিজৰ এৰিয়াত কৰিছোঁ আৰু সকলোৱে মিলি কিনে যিমান ৰাইজ আছে গেহেম বজাৰ সত্তৰ নম্বৰ কনকলতা পথত যি মানুহ আছে যে এইকেইটা চবে মিলি কিনে চবে কৰি আছে আমাৰ ইয়াত। ইফালে ৰঙিয়াতো পৰম্পৰাগত ৰীতি নীতি অনুসৰি পালন কৰা হয় ছট পূজা। ৰঙিয়া নগৰৰ গাতে লাগি থকা বৰলীয়া নৈৰ পাৰত উখল মাখল পৰিৱেশ। পুৱতি নিশা সহস্ৰাধিক ভক্তৰ সমাগম নৈৰ ঘাটত। বৰলীয়া নৈৰ পাৰৰ শিৱ মন্দিৰ ঘাটৰ নৈত স্নান কৰি সূৰ্য দেৱতাক স্তুতিৰ জৰিয়তে নিজৰ লগতে সমাজৰ অপায় অমংগল দূৰ হোৱাৰ কামনা কৰে। পুৱাৰ ভাগৰ পৰা ৰঙিয়াৰ বৰলীয়া নৈৰ বজাৰ ঘাটত আৰু বনগাঁও ঘাটৰ লগতে ধূপী ঘাটতো ভক্তসকল উপস্থিত হৈ সূৰ্য দেৱতাক প্ৰণাম কৰাৰ লগতে অৰ্ঘ্য প্ৰদান কৰে। তিনিদিন ধৰি মহিলাসকলে উপবাসে থাকি পুৱতি নিশালৈ সূৰ্য দেৱতাক পূজা কৰাৰ অন্তত উপবাসৰ সামৰণি কৰে। আনফালে ধেমাজিৰ তেলিজান নৈৰ পাৰতো ছট পূজা পালন। কাতি মাহৰ ষষ্ঠীৰ দিনতো বিহাৰী সম্প্ৰদায়ৰ লোকসকলে সূৰ্য প্ৰণাম কৰি নিজৰ লগতে ৰাইজৰ মংগল কামনা কৰে। অপুত্ৰই পুত্ৰ সন্তান লাভ কৰাৰ অৰ্থে এই পূজা কৰে বুলিও বিশ্বাস কৰে লোকসকলে। উপবাসে থাকি এই পূজা পালন কৰিলে পূজা সফল হয় বুলি বিশ্বাস কৰাৰ সমান্তৰালকৈ নৈত স্নান কৰি অৰ্ঘ্যও দান কৰা হয়। আমি এই পৰ্বটো যিহেতু মহাপৰ্ব হিচাপে আমি সকলোৱে উদযাপন কৰোঁ। ইয়াত কোনো জাতি বৰ্গ আমি একে বিহাৰী সম্প্ৰদায় মানুহ বুলি ইয়াত বুলি নাই। ইয়াত আমাৰ ভোজপুৰী হওক অসমীয়া হওক সকলো জাতি জনগোষ্ঠীৰ মানুহে মিলি পিনি আমাৰ সূৰ্য দেৱতাৰ প্ৰতি যি আস্থা আৰু বিশ্বাস আছে সেই যাতে আমাৰ অসমবাসীত স্বাস্থ্যৰ জনকল্যাণ সকলো ক্ষেত্ৰত আমি যিসকল দলা অৰক দিয়ে তেওঁলোকে এই শুভেচ্ছা দিয়ে যাতে সকলোৱে মানে স্বাস্থ্যৰ প্ৰতি ভাল হওক এইখিনিয়ে আৰু। ইয়াৰ পৰা আমি যাতে ইয়াত আমাৰ তেলিজান ঘাটত 500 অধিক ঘৰৰ মানুহ ইয়াত অংশগ্ৰহণ কৰিছে আৰু এই অংশগ্ৰহণ কৰা আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ মাধ্যমে আমি দেশৰ কল্যাণ আৰু অসমবাসীৰ সকলো মংগল কামনা কৰিছোঁ। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে আমিনগাঁৱৰ লঠিয়া বাগিচা মৰিয়াপট্টি ফেৰীঘাট আদি অঞ্চলতো ছট পূজা পালন। আমিনগাঁও ফেৰীঘাটত কাহিলি পুৱাতে সূৰ্য দেৱতাক আৰাধনা কৰিলে বিহাৰী সম্প্ৰদায়ৰ লোকসকলে। আমিনগাঁৱৰ লঠিয়া বাগিচা মৰিয়াপট্টি ফেৰীঘাট আদি অঞ্চলত এনেদৰে ছট পূজাৰ আনন্দ বিৰাজ কৰিলে। আমিনগাঁও ফেৰীঘাটত কামৰূপৰ মহকুমাধিপতি ৰশ্মি প্ৰতাপেও পানীত নামি পূজা অৰ্চনা আগবঢ়ালে। পৰিয়ালৰ সৈতে বৰলুইটৰ পাৰত পূজা অৰ্চনা কৰি অসমবাসীৰ বাবে মংগল কামনা কৰে। এইটো বহুত ডাঙৰ পূজা হয়, আমি যে কৰোঁ সবাৰ কাৰণে ভাল কাৰণে কৰোঁ পূজাটো, সবাৰ ভালো থাকক সেইকাৰণে আমি কৰোঁ। মাৰ পৰা কি বিচাৰিব? মাৰ পৰা যে সবাই শান্তি থাকক। আমি আজি ছট পূজা কৰি কেনে সবৰে অসমবাসী আৰু পুৰা বিশ্বৰ ভালৰ কাৰণে আৰু পূজাটো কৰিলোঁ, কামনা কৰিলোঁ যেনে সবৰে ভাল হয় এইটো কামনাৰে আজি পূজাটো সমাপ্ত হ'ল। লাইভ আৱৰত খবৰধাৰ অব্যাহত ৰাখিম। সময় হৈছে আন এটি বাণিজ্যিক বিৰতিৰ।